গুড মৰ্ণিং সকলোকে। আজি মই ৰাতিপুৱা এতিয়া দীপৰ বিলত গৈ আছোঁ, এতিয়া বাজিল ৰাতিপুৱা 5:20, এতিয়া দীপৰ বিল গৈ আছোঁ। আজি ৰাতিপুৱা দীপৰ বিলৰ ভিউ দেখাম, দীপৰ বিলটো কেনেকুৱা নিয়ৰৰ কাৰণে দেখা পায় নে নাই সেইটো দেখাব গৈ আছোঁ। লগতে বেলেগ এটা কামতো গৈ আছোঁ, সেইফালেদি গৈ আছোঁ কাৰণে সেইটো দীপৰ বিলটো অকণমান দেখাই যাওঁ। এতিয়া দীপৰ বিল পামেই আৰু। চাই থাকিব ভিডিঅ'টো, বহুত কুঁৱলী পৰিছে, সেইটো কাৰণে দীপৰ বিলটো দেখা পায় নে নাই সেইটো অকণমান দেখাই দিছোঁ। এইটো দীপৰ বিলটো এনেতো দেখা নাযায়, এই অকণমান দেখা যায় আছে। এইফালে দীপৰ বিল, এইফালে দীপৰ বিলটো, এইটো দীপৰ বিল, চাওক দীপৰ বিলটো। এইটো দীপৰ বিল, ৰাতিপুৱাৰ ভিউ কেনেকুৱা, একেবাৰে পুৰা কুঁৱলী কুঁৱলী হৈ গৈছে। ৰাতিপুৱাৰ ভিউটো পুৰা কুঁৱলী কুঁৱলী হৈ গৈছে দীপৰ বিল দেখিছে। এইটো দীপৰ বিল একেবাৰে পুৰা কুঁৱলী কুঁৱলী হৈ গৈছে দীপৰ বিলটো। এইটো দীপৰ বিল, এইটো দীপৰ বিল, এইটো দীপৰ বিলৰ শিৱ মন্দিৰটো। দীপৰ বিল পাৰ হৈ গ'লো, এইটো দীপৰ বিল হৈ। আজিলৈ ভিডিঅ'টো ইমানতে সমাপ্ত কৰিছোঁ।